আদিম যুগৰ পৰা আমাৰ গোৰ্খা জাতিটো জনজাতি হিচাপে জাতিটো আমাৰ গোৰ্খা জাতি আদিম যুগৰ পৰা এই আমাৰ দেৱী সঞ্চাৰী পূজা আমি পৰম্পৰাগত হিচাপে মানি আহিছোঁ। আমাৰ বহাগ মাহৰ যিকোনো এটা শনিবাৰ দিনা, শুকুৰবাৰ আৰু শনিবাৰ দিনা আমি এই দেৱী দেৱী শুকুৰবাৰে কৰোঁ আৰু সঞ্চাৰী পূজাটো আমি শনিবাৰে কৰোঁ। আমি জঙ্গলত ইয়াৰ বিশেষত্বটো হ'ল আমি সকলো গাঁৱৰ ৰাইজে মিলি জঙ্গলত আহি কেৱল অকল ইয়াত পুৰুষে আহোঁ। আমি পুৰুষে আহি এই পূজাটো আমি পৰম্পৰাগত হিচাপে আমাৰ বিধি বিধান হিচাপে জঙ্গলী চিকাৰী কাল চিকাৰী ডাঙৰীয়া বুঢ়া ডাঙৰীয়া আমাৰ বুঢ়ী বজু ঠাকুৰাণী মহাৰাণী আজি সকলোৰ কাৰণে আৰু বছৰটোত আমাৰ গাঁও সমাজত বসন্ত আদি কৰি বিভিন্ন ৰোগৰ পৰা বাচি বৰ্তি থাকিবৰ কাৰণে আমি এই পূজাখন আমি বহাগ মাহৰ শনিবাৰ যিকোনো এটা শনিবাৰ আৰু শুকুৰবাৰ এটা লৈ আমি এই পূজাটো সামূহিক ৰাজহুৱাভাৱে আমি এই জংঘলত আহি আমি প্ৰত্যেক বছৰে আদিম যুগৰ পৰা আজি পৰ্যন্ত কৰি আহিছোঁ। আৰু ইয়াত আমাৰ বিশেষতা আমাৰ পূজাৰ প্ৰথা আমি বলি বিধান হিচাপে কৰোঁ আৰু বলি বিধানৰ লগতে আমাৰ এই আমাৰ হোম আদি হৈ পৃথকভাৱে আমাৰ হোম যজ্ঞও হয়। ইয়াৰ কাৰণে আমি সকলোৱে আজি একত্ৰিত হৈ আমাৰ লক্ষীনেপালী বস্তিত আহি লক্ষীনেপালী বস্তিস্থিত সকলো ৰাইজ মিলি আমাৰ স্থায়ী আমাৰ এটা স্থান আছে জংঘলত। এই জংঘলত প্ৰতি বছৰে পালন কৰা ঠাইত আহি আজি আমি অতি উলহ মালহেৰে আৰু অতি নিয়মানুৱৰ্তিতাৰে আমি এই পূজা সম্পন্ন কৰি আছোঁহি। আমাৰ যিদিনা শুকুৰবাৰ দিনা আমাৰ যি বলি বিধান হয় তাত আমাৰ পাঠা ছাগলী বলি দিয়া হয় আৰু আমাৰ এই সঞ্চাৰী যিটো বুলি কোৱা হয় শনিবাৰ দিনা আমি পাঠি যিটো মাইকী পাঠি ছাগলীটো আমি বলি দিওঁ। এনেকৈ আমাৰ তাৰ লগতে সংগতি ৰাখি আৰু আমাৰ আজিৰ দিনটোত খাচীও বলি দিয়া হয় ৰাইজৰ ভোগৰ কাৰণে প্ৰসাদ হিচাপে তাক আমি গ্ৰহণ কৰোঁ আৰু এইধৰণে আমাৰ পূজা মুৰ্গীও লগতে চিকাৰীৰ কাৰণে হাঁহ কুকুৰা আদি কৰি পাৰ আজিৰ দিনা এযোৰ পাৰ আমি সঞ্চাৰী মায়ৰ কাৰণে পাৰ চৰাই উৰাই দিওঁ এহাল। এনেকৈ আমাৰ এই পাৰ চৰাই যিমান দূৰলৈ উৰি যায় বা সেই সমাজত মানে ৰোগ যিকোনো ৰোগ ব্যাধিৰ পৰা ভগৱানৰ আশীৰ্বাদ থাকক আৰু ৰোগ ব্যাধি নহওক বুলি আমি পাৰ চৰাই এযোৰ উৰাই লওঁ। এইধৰণে আমাৰ পূজা সম্পন্ন হয়।